সামৰণি পৰিল প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ। পাঁচটা সমষ্টিত 35 জন প্ৰাৰ্থীৰ হ'ব ভাগ্য নিৰ্ণয়। 86,68,239 গৰাকী ভোটাৰে নিৰ্বাচন কৰিব নিজৰ নেতা। 10,001 ভোট কেন্দ্ৰত হ'ব ভোটগ্ৰহণ। বিশ্বৰ সৰ্ববৃহৎ গণতন্ত্ৰৰ নিৰ্বাচনী যুঁজ হৈ উঠিছে আকৰ্ষণীয়। অসমৰ 14টা লোকসভা সমষ্টিত 3টা পৰ্যায়ত অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া। প্ৰথম পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব লগা 5টা সমষ্টিত বুধবাৰে বিয়লি 5 বজাৰ লগে লগে অন্ত পৰিছে নিৰ্বাচনী প্ৰচাৰ। শাসক বিৰোধী সকলোৱে আগবঢ়ালে ভোটাৰক আকৰ্ষণ কৰাৰ শেষ চেষ্টা। যোৰহাটৰ 2 গগৈৰ যুঁজত সতীৰ্থ তপন গগৈক বিজয়ী কৰাবলৈ উঠি পৰি লাগিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী। নলবাৰীত মোদীৰ সভা সামৰি পোনে পোনে শিৱসাগৰত উপস্থিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা জনতাক সম্বোধনেৰে আগবঢ়ালে ভাষণ। একেলগে লগ হৈ শিৱসাগৰৰ উন্নতিৰ কাৰণে আমি কাম কৰিব লাগে, হয়নে নহয়? আমি জীৱনত MLA MP হোৱাৰ সুযোগ মানুহে বাৰে বাৰে নাপায়, মুখ্যমন্ত্ৰী হোৱাৰ সুযোগ বাৰে বাৰে নাপায়। জননী জন্মভূমি সেৱা কৰাৰ বাবে আমি যেতিয়াই সময় পাওঁ প্ৰতিটো পল প্ৰতিটো ক্ষণ আমি ৰাইজৰ বাবে কাম কৰিব লাগে। ইয়াতে মানুহৰ মাজত দুটা দুটা কথা কৈ লাভ নাই। তাৰ পাছতে আৰম্ভ হ'ল মুখ্যমন্ত্ৰীৰ ৰোড শ্ব'। গগৈৰ যুঁজত নিজকে শ্ৰেষ্ঠ প্ৰতিপন্ন কৰাৰ বাবে শেষ চেষ্টা চলালে বিৰোধী ঐক্যৰ প্ৰাৰ্থী গৌৰৱ গগৈয়ে। নিমাতীঘাটৰ পৰা ফেৰীৰে গৈ কমলাবাৰীত উপস্থিত গগৈ। বিপুল আদৰণিৰে মাজুলীত বহুকেইখন নিৰ্বাচনী সভাত অংশগ্ৰহণ যোৰহাট সমষ্টিৰ প্ৰাৰ্থীজনৰ। মাজুলীত প্ৰচাৰ সামৰি গৌৰৱে ক'লে, নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিলোঁ তিতাবৰৰ পৰা আৰু মোৰ মনৰ এটা কামনা আছিল যে মই নিৰ্বাচনী প্ৰচাৰ সামৰিবলৈ বিচাৰোঁ সত্ৰ নগৰী মাজুলীত। আৰু সেইকাৰণে আজি ইয়াত আহিছোঁ আৰু এই গোটেই নিৰ্বাচনী প্ৰচাৰৰ মাজত মাজুলীবাসী ৰাইজৰ পৰা যথেষ্ট মৰম পাইছোঁ। যি মৰম এজন অভিভাৱকে নিজৰ পুত্ৰক দিয়ে, সেই মৰমটো আজি মাজুলীবাসী ৰাইজে মোক দিছে। বিশাল ৰেলীৰে নাহৰকটীয়াত নিৰ্বাচনী প্ৰচাৰ বিৰোধী ঐক্যৰ প্ৰাৰ্থী লুৰিণ জ্যোতি গগৈ। প্ৰতিকূল বতৰকো প্ৰতিহত কৰি দুৰ্বাৰ গতিত আগবাঢ়িল লুৰিণৰ ৰেলী। ৰেলীৰ মাজতে সমৰ্থকৰ ছাতিৰ তলত ৰৈ ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থী লুৰিণৰ হুংকাৰ। এবাৰ জনতাৰ জয় হ'ব এই কথা ইতিমধ্যে গম পাইছোঁ। এতিয়া বৰষুণ দিছে, জাহাজ যিহেতু চলা আৰম্ভ হৈছে, গতিকে এই বৰষুণ আহিছে আৰু এই বৃষ্টি বৰষুণ এইটো এটা পুষ্প বৃষ্টি সদৃশ, এইটো পবিত্ৰতাৰ প্ৰতীক। লুৰিণৰ পানীজাহাজ প্ৰতিহত কৰিবলৈ বাগানে বাগানে চলিল মিত্ৰজোঁটৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ প্ৰচাৰ। ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনক কাষত লৈ প্ৰচাৰ চলালে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। বাগিচাৰ ভোটাৰক ছাদ্ৰী ভাষাতে সম্বোধন সৰ্বানন্দ সোণোৱালৰ। ভাই বহিন মা বাপ এক সঙ্গে থাকতে হয় আর এক সঙ্গে আমি থাকবো থাকবো কি নাই থাকবো। প্ৰচাৰৰ সামৰণি হিচাপে লখিমপুৰৰ বিধায়ক মানৱ ডেকাৰ সৈতে পদযাত্ৰা অংশগ্ৰহণ বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱাৰ। লখিমপুৰৰ 12 নম্বৰ ৱাৰ্ডত পদযাত্ৰাৰ ভোটাৰৰ কাষ চপাৰ কি চেষ্টা প্ৰদান বৰুৱাৰ। সকলোৱে যাতে ভোটদান কৰে তাৰ কাৰণে মই বিশেষভাৱে আপোনালোকক অনুৰোধ জনাইছোঁ। স্বাধীন দেশত আটাইতকৈ শক্তিশালী বস্তুটোৱে হৈছে ভোটদান কৰা। গতিকে ভোটদানে আমাৰ দেশখন পৰিৱৰ্তন কৰিব পাৰে। শোণিতপুৰৰ বালিপৰাত অন্তিম দিনৰ প্ৰচাৰ কাৰ্যসূচীত আপৰ বাইক ৰেলী। শোণিতপুৰ লোকসভা সমষ্টিৰ আপৰ প্ৰাৰ্থী ঋষিৰাজ কুন্দিন্যই সমৰ্থকক লগত লৈ বালিপৰাৰ ৰাজপথত বাইক ৰেলী কৰি অন্তিম দিনৰ প্ৰচাৰ কাৰ্যসূচীত ভাগ লয়। আমাৰ কাৰণে ৰাইজ ৰথি আৰু মহাৰথি। প্ৰচাৰৰ অন্ত ভোটগ্ৰহণ 19 এপ্ৰিলত। 4 জুনত প্ৰকাশ পাব ভোটাৰৰ সিদ্ধান্ত। ব্যুৰো ৰিপৰ্ট NKTV+।